Hello everyone, welcome back to our YouTube channel Sumi and Suvi. Aji ami ahisu Kaziranga Expo le aru humaye okoman dresses aru kurta bur salu kintu expo le ahar main karon tu ei due asile bolok start kori diu amar apong aru gahori chicken ahi gose kene khawa lage aru eta dobai de aru bujhane ho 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 mag besin diu How is it? I'm going to order this. I'm going to order this.
আজি মই ৰাতিলে ভাত নাখাও আৰু হৈ যাব আনাদার প্লেট মই ৰাতিলে হ'ব গৈছে আৰু না একদম পুৰা মজা লাগিছে তোমাৰ পুৰা প্ৰফেশনাল গেলা মাষ্টৰ একদম টেক এ গেলা নেকি সাইবৰ্ড অ একে বস্তু সাইবৰ্ড নে আপোন একচুয়ালি কি জানা আমি লোকেল বৰ মানে সাপোর্ট কৰিব লাগে মানুহেতো বিলাতিবোৰ খাই থাকে কিন্তু লোকেলবোৰ খুব কম সাপোর্ট কৰে আৰু সেইটো কাৰণে ভাল লাগে যে এক্সপোবোৰত এবোৰ দেখুওৱা হয় বা উলিওৱা হয় আৰু মানুহে খায় সেইটো কাৰণে ভাল লাগে বাৰু মানুহখিনি আহক মানে ধৰক লোকেল মানুহখিনি যিমানখিনি বনাইছে ইমানখিনি মানে হেৰি কৰিছে এইখিনি ছাপৰ্ট কৰক মানে ৰাইট মানে গোটেইখিনি মানুহ মানে বহুত টেষ্টি হয় আমাৰ বস্তুখিনি আমাৰ নিজৰ ইণ্ডিজিনাছ বস্তুখিনি বহুত টেষ্টি হয় আৰু আমাৰ মানুহখিনি উঠিব লাগে আমাৰ অসমীয়া মানুহৰ উন্নতি হ'ব লাগে বহুত হ'ব লাগে